रास्ता रास्ता तो इतना बना है से आज अक्टूबर माह पर इतना लेके रास्ता है क्या करीब आपन आ प्रथम अत देखो ऐसे अपना लोगों को एक वेटर रास्ता एनेडोरे देखो अब बिसरिसु प्रथम अत साउंड को अपना लोगे एक रास्ता हमपुनो खोला बमा प्राय आठ नौ माह धोरी एक निर्माण कर रहे हैं इतने के हमपुनो होय उठाना है मौज बर्तमान उपस्थित आसु हाथीगांव हाथीगांव ये रास्ता तो विगत आठ नौ माह धोरी निर्माण कर रहे हैं हमपुनो करीबो पड़ना है इतिहाओ आरु एनेडोरे गुवाहाटी विभिन्न प्रांतों एनेडोरे विभिन्न रास्ता अपनी देखीबो खोला बमा हो रहे आरु दुर्घटना हुआ आशंका से जीतु बृहस्पतिबारे गणेशगुड़ी जी दुर्घटना संघटित एगी छात्री ছাত্রী প্রাণ হেরাবলগা হয়েছিল গাফিলতির প্রশাসনের গাফিলতির প্রাণ হেরাবলগা হয়েছিল প্রকাণ্ড একটা গাঁত আছিল আর সেইভাবে দুর্ঘটনা পতিত হয়েছিল আর প্রাণ হেরাবলগা হয়েছিল ঠিক তেনেদরে এতিয়া গুয়াহাটির বিভিন্ন প্রান্তত আপনাদের দেখব সক্ষম হব রাস্তাবিলাক খোলা বমা হয়ে আছে আর মই ভিডিও জার্নালিস্ট প্রাঞ্জলক যদি দেখাবলৈ মই অনুরোধ করো তেন্তে আপনাদের দেখব সক্ষম হব পথচারীর সাবধানতার অবলম্বনের বাবে ইয়াতে ফিতা আড়ি দিয়া হয়েছে কিন্তু এই ফিতা আগতে মরা নাছিল বৃহস্পতিবারে যে দুর্ঘটনা সংঘটিত হল গণেশগুড়ি দুর্ঘটনা সংঘটিত হল আর তাত এগারী ছাত্রীয় প্রাণ হেরাবলগা হল আর তার পাছতে সতর্ক হওয়া দেখবলে পাওয়া গেল প্রশাসনক সম্পূর্ণরূপে গাফিলতিত এনেদরে কাম চলিছে ঠিকাদার গোষ্ঠীর গাফিলতিত এনেদরে কাম চলিছে মই রাস্তাটো পুনর্বার দেখাবার অনুরোধ জানাইছো সমগ্র পরিবেশ সম্পূর্ণরূপে খোলা বমা হয়ে আছে গুৱাহাটীৰ উন্নয়ন মন্ত্ৰী অশোক সিংহল বা গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন হৰণীয়ে যি গুৱাহাটী স্মাৰ্ট চিটিৰ কথা কৈ আছে সেই সময়ত দেখিবলৈ পোৱা গৈছে গুৱাহাটী বিভিন্ন প্ৰান্তত বিভিন্ন ৰাস্তাত খোলা বমা আৰু যদি দেখাবলৈ অনুৰোধ জনাওঁ দুখনকৈ প্ৰাথমিক বিদ্যালয় আছে এইফালে যদি মই দেখাবলৈ অনুৰোধ জনাওঁ এই গলিটোত যদি দেখাবলৈ অনুৰোধ জনাওঁ আপোনালোকে দেখিবলৈ সক্ষম হ'ব হিজুবাৰী প্ৰাথমিক বিদ্যালয় এখন হিজুবাৰী প্ৰাথমিক বিদ্যালয় আৰু ভিতৰলৈ আৰু এখন বিদ্যালয় আছে রাজেন্দ্র নারায়ণদেব মধ্য ইংরাজী বিদ্যালয় আছে ইয়াত ছাত্র ছাত্রী সকল অহা যোৱাৰ বাবে অসুবিধার সম্মুখীন হয় সাধারণ জনতায় অহা যোৱা কৰিবৰ বাবে সমস্যার সম্মুখীন হয় আর যদি আপোনালোকে লক্ষ্য করে নলার উপরত ডুম ডুম জাবর দেখিবলৈ পাব সময়মতে কিন্তু এই জাবরবিলাক লৈ না যায় নলা সাফা করে ঠিকই কিন্তু এই জাবরবিলাক সময়মতে লৈ না যায় বৰষুণ আহে বাৰিষা বতৰত বৰষুণ আহে তাৰ পাছত আকৌ নলালে যায় কৃত্ৰিম বানপানীৰ এনেদৰে সৃষ্টি হয় এয়া মৃগেন হৰণীয়া ডাঙৰীয়াক আপোনালোক দেখুৱাইছোঁ গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন হৰণীয়া তথা গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংহল ডাঙৰীয়া আপোনাক দেখুৱাইছোঁ এই পৰিৱেশ হাতীগড় পৰিৱেশ এয়া নলাৰ চাফা কৰি যাব এনেদৰে ৰাখি থোৱা হৈছে সময়মতে এই যাববিলাক লৈ না যায় ফলত গুৱাহাটীত ভয়ঙ্কর কৃত্রিম বানপানীর সৃষ্টি হয় আর যদি হাতীগড় মূল পথটো মই পুনর্বার দেখাবলৈ অনুরোধ জানাম এই পথটো বিগত ন আঠ ন মাহ ধরে নির্মাণে করে আছে এতিয়ালৈকে কিন্তু সম্পূর্ণ কৰিবলৈ সক্ষম হওয়া নাই এনেদরে বহু দুর্ঘটনার আশঙ্কা করা হয় গুৱাহাটীর বিভিন্ন প্রান্তত এনেদরে খোলা বোমা আপনি রাস্তা দেখিবলৈ পাব আর যেহেতু বৃহস্পতিবারে মই পুনরুল্লেখ করছো বৃহস্পতিবারে যে দুর্ঘটনা সংঘটিত হল এগারী কলেজিয়া ছাত্রীয় প্রাণ হেরাবলগা হল তার পাছতে কিন্তু প্রশাসনে তৎপর হওয়া দেখবলে পাওয়া গেছে রাস্তা এনেদরে ফিতা মারা দেখবলে পাওয়া গেছে সাবধানের আর তার পাছতে কিন্তু সার পালে হয়তো গুৱাহাটীর বিভিন্ন প্রান্তত এনেদরে মরণ ফান থাকবে বৃহৎ বৃহৎ গাঁত থাকবে ভয়ঙ্কর দুর্ঘটনা সংঘটিত হব পারে বহু লোকে প্রাণ হেরাবেন কিন্তু এই রাস্তাটো বিগত আঠ ন মাহ ধরে এনেদরেই আছে নির্মাণ করা নির্মাণ সম্পূর্ণ হয়ে উঠা নাই মই জনসাধারণের মন্তব্য লোবলে চেষ্টা করব এই সন্দর্ভ এইবিলাক যা বনায় আছে ভালকে বনোৱা নাই যতে ততে আধা আধা করে বনায় আছে ভালকে বনালে হেৰি হলে আর যতে ততে গাঁত খান্দি দিছে আর ভালকে কাল যত গাঁত খান্দিছে তাত অলপ সেফটি হেৰিবিলাক দিব লাগিছিল মরণ খান পাতিছে হ্যাঁ একো দিয়াই নাই কমসে কম এখন যত বোর্ড সাইনবোর্ড দিব লাগে কমসে কম ঘেরি রশি দিয়ে কমসে কম বান্ধি থব লাগে যাতে মানুষে গম পায় দূরেরপরা এইবিল নোহার কারণে দিগদার হয়েছে এটা বরষুণ পানি হয়েছে গতি গাঁতবিল দেখাই নিদিয়ে এইবিল যা রাস্তা আছে সবতে পানি আছে এই চাও কি বছর বিদ্যালয় আছে দুখন কব
কাম বিলাক ভালকে কৰিব লাগে, কাম বিলাক অলপ অলপকে কৰি আছে, এতিয়া এখিনি অলপ কৰি আছে, ইফালে অলপ কৰি আছে, গতিকে কাম বিলাক হুনকালে কৰিলে ভাল হয়, মানুহৰ অসুবিধা আছে। আৰু বৰষুণ দিনা ৰাস্তা যেতিয়া ভাঙি থাকে তেতিয়া পানী বিলাক জমা হলে মানুহটো গম নাপায়, সেইকাৰণে দুৰ্ঘটনা হোৱাৰ সম্ভাৱনা আছে, সম্ভাৱনাটো আছে, যিহেতু পানী যদি লাগি থাকে এতিয়া যিবিলাক মানুহ ডেইলি আহি থাকে সেইবিলাকতে গম পাবা, কিন্তু যিবিলাক মানুহ এই সদায় নহা মানুহবিলাক সেইবিলাকতে মানুহবিলাক অসুবিধা পাবই, ক'ত সোমাই যায় ঠিকতো নাই। আৰু এতিয়া এক্সিডেণ্ট হোৱাৰ কাৰণে কালি এইবিলাক ৰছীবিলাক বান্ধিছে, ইমান দিনতে এইটো একো বনাই নাছিলে, এই কালিয়ে বান্ধিছে যেতিয়া এক্সিডেণ্ট হোৱাৰ পিছত, গণেশগুৰি এক্সিডেণ্টটোৰ পিছত ইয়াতো সতৰ্ক হোৱা দেখিব হয়, তেতিয়া অলপ জাষ্ট ৰাছিটো বান্ধিছে, অলপ বান্ধিলে তাৰপিছত ক'ত একোৱেই নাই, সেইবিলাকো কালি বৰষুণ হোৱাৰ পিছত সেইবিলাক চব উঠি গৈছে, নাই এতিয়া ৰাস্তা, ৰাস্তাটো এতিয়া বনাই আছে, আজি অক্টোবৰ মাহৰ পৰা এতিয়ালৈকে ৰাস্তা শেষে কৰিব পৰা নাই, এতিয়া ঘৰ বাৰিষা আহিছে, আজি এটা প্ৰমাণ হ'ল ৰাস্তা পূৰা পানী বাঢ়ি থাকিলে, এতিয়াহে অকণমান পিছবেলা কমিছে আৰু সন্ধিয়া বৰষুণ আহিলে আকৌ আঁঠুৰ ওপৰত পানী হ'ব। প্ৰশাসনে যদিও এই বস্তুটো কামটো কৰিব দিলে কিন্তু তেওঁলোকৰ জানো দায় দায়িত্ব নাই, এনেকুৱা এটা ভাৱ হয়, কাম কৰিব দিছে, পইচা দিছে, কাম কি হৈছে নহৈছে তাক তদাৰক কৰা জানো কোনো মানুহ নাই, এনেকুৱা এটা ভাৱ হৈছে, মানে ঠিকাদাৰী প্ৰতিষ্ঠানৰ লেহেমীয়া গতিতে এনেকুৱা অৱস্থা হৈছে, বা তেওঁলোকে পালমৰা কাম কৰে। যিহেতু আমি দেখিছোঁ কালি গণেশগুৰিত এটা দুৰ্ঘটনা সংঘটিত হৈছে, কলেজীয়া ছাত্ৰী এগৰাকী নিহত হৈছে, গতিকে তেওঁলোকক কি ক'ব বিচাৰিব? পালমৰা কাম তেনেকুৱাই, কাৰণ যিহেতু কামখিনি ইমান সোনকালে হ'ব লাগিছিল আৰু হোৱা নাই, আৰু অ'ত খান্দি থৈছে, অ'ত খান্দি থৈছে যাৰ কাৰণে দুৰ্ঘটনা সদায় হৈ আছে, আৰু দুই এটা এনেকুৱা দুৰ্ঘটনা হৈছে য'ত নেকি মানুহৰ প্ৰাণো হানি হৈছে, যোৱাকালিৰ ঘটনাটোহে তেনেকুৱা, আৰু ইয়াতে যিবিলাক খোজকাঢ়ি যোৱা মানুহৰ বিপদ, গাড়ী মটৰ অনা মানুহৰ ঘনে ঘনে বিপদ, এইবিলাক তেওঁলোকৰ জানো কাণ হান নাই, তেওঁলোকে গাত খান্দে কিন্তু পাছত সেইটো তেওঁলোকে নাচায়, মানে গাতটো খান্দি থৈহে যায়, কামবিলাক সময়মতে নহয়, তেওঁলোকে এইটো ছিৰিয়াছলি নলয়, গুৰুত্ব সহকাৰে নলয়, আৰু যেতিয়া এটা কিবা এটা অঘটন ঘটি যায় তাৰে পিছদিনা আনকি ৰাতি যোৱা ৰাতি চব টিং টিং দিছে, যিটো গাঁতত পৰিছে সেইটো টিং দি ঘেৰি থৈছে বা কিবা এটা ছিগনেল দি থৈছে, কিন্তু তাৰে আগতে এই কামটো তেওঁলোকে নকৰে, যিটো আগতে কৰিলে হয়তো এই বিপদটো নহ'লেই হয়, আৰু তেওঁলোকে এই কামটো কৰিব চুৰু কৰ আৰম্ভ কৰে কৰি সম্পূৰ্ণ গাফিলতি হৈছে নহয়, সেইটো গাফিলতিৰ কাৰণে হৈছে, তেওঁলোকৰ অমনোযোগিতাৰ কাৰণে হৈছে, ধন্যবাদ। নাই এইবোৰতো কৰিব লাগে কিন্তু এইবোৰতো কাম চলি আছে কিন্তু নমাহ হৈ গ'ল, এতিয়ালৈকে ভালকৈ হোৱা নাই, এমাহ হ'ল, নমাহ জানুৱাৰী মাহৰ আগৰ পৰা কৰি আছে এইবোৰ, বুজে নাই, তাৰপিছত কি ক'ব, এইবোৰো অকল দেখুৱালে নহ'ব, আমাৰ গলিত স্কুল আছে, এম ই স্কুল আছে, তাতে গোটেই পানী থাকে, সেইবোৰ স্কুলৰ ছাত্ৰ ছাত্ৰী বন্ধ হৈ যায়, পানী দিলে স্কুল বন্ধ হৈ যায়, গতিকে আৰু কি ক'ব, মইতো ইমান ভালকৈ ক'ব নাজানো, তথাপি যিটো কৈছোঁ আৰু, মানে জনসাধাৰণত সোনকালে কামবিলাক লাগে আৰু, নমাহ যদি হয় তেতিয়া বহুত হাৰাশাস্তি ভুগিব লাগে, হাৰাশাস্তিটো বহুত আছে, আমাৰ দোকানত বহুত দিনৰ বন্ধ হৈ থাকিল, মাজতে হেৰি খান্দি দিছিলে, তাৰপিছত খান্দি দিয়াৰ পিছত বনোৱা নাছিলে, এই তেতিয়া কেইদিনৰ আগত বনাইছে, খান্দি থৈ যে গ'ল, কিমান দিন বনোৱা নাছিলে, মোটামুটি এক ডেৰ মাহ পিছত বনাইছে, তেওঁলোকে মানে মুঠত প্ৰথমে আগে খান্দি থৈ যায়, তাৰপিছত কামবিলাক নকৰে নকৰে, সেইটোৱে কি ক'ব বিচাৰিব, মই ভাবোঁ যিটো যেতিয়া যিটো কাম কৰিব লাগে সেইটো কৰি খান্দিব লাগে, কামটো কৰি দিব লাগে, বচ ইমানে কথা, আৰু নকৰিলে নাই, যেনেকৈ আগতে ভুগি আছে ভুগিবলৈ দিব লাগে, সেইটো হয় আৰু কি ক'ব।